আই বুলি মাতিবৰ দিনাৰে পৰা মোক আই বুলি মতালৈকে এক দীঘল পৰিক্ৰমা। জলকুণ্ডত সাঁতুৰি নাদুৰি মই বাট বিচাৰোঁতে আয়ে চটফটাইছিল যন্ত্ৰণাত, আৰু মৃত্যু জিনি যাচিছিল বুকুৰ অমৃত পিয়া। ক্ৰমশ কলকলনি আৰু থুনুক থানাক খোজেৰে, বালিঘৰ আৰু কইনাদৰা খেলেৰে পাৰ হৈছিল মোৰ শৈশৱ। চঞ্চলা এটা হৰিণা পোৱালিৰ দৰে জাপ মাৰি পাৰ হৈছিলোঁ কৈশোৰৰ দেওনা। কলপুলি এটাক দৰা সাজি আয়তীয়ে খেলিলে এদিন কইনাদৰা। মন চোতালত আঁকি লক্ষ্মণ ৰেখা আয়ে সকিয়নি দিলে, আগ পিছ চাই খোজ দিবি বাচা। কৃষ্ণচূড়াৰ ৰং সিঁচি উজাই আহিল বহাগ, বুকুৰ চৰা ঘৰত বাজিল জুনুকা। ডাঙৰ হল সেই কইনা কালৰ কলপুলি। এদিন বোৱতী নদীৰ বোৱতী সোঁতত ঘট ভৰাই আয়ে তুলিলে পানী। আয়তীয়ে জুৰিলে নাম, জল ভৰাই যশোদা পিছলৈ নাচাবা, গংগা মাও আহিব ভাগি। মোৰ ভৰি কুটে কুটাই, ডিঙি কুটে কুটাই, শিৰৰ চিৰিয়েদি পুৱাৰ সুৰুজ নামি কপালত চিকেমিকাই। তৃতীয় প্ৰহৰ ৰাতি ফুলিল শেৱালি। শোৱাগুৰি তুলি আয়ে তেওঁক আনিলে আদৰি। উমলা চোতালত জ্বলিল মিলন হোমৰ জুই। লগুণ গাঁঠিৰ অমুক বন্ধনেৰে বান্ধ খালো তেওঁৰ সতে। আখৈ আহুতি দি হাতখিলা গছকি পাণ এৰিলো মোৰ জিৰণি ঘৰ। উৰুঙাৰ ভাতলত বিদায় বাঁহীৰ সুৰ। বৰঘৰৰ শুৱনি জীয়ৰী ছোৱালী উলিয়াই দিবলৈ টান। চতুৰ্থ প্ৰহৰ ৰাতি তেওঁৰ বুকুৰ এটি সুৰুকীয়া বাটেৰে গৈ গছকিলো মোৰ নতুন ঘৰ। জুমি চালো ইজনে সিজনৰ বুকুৰ সেউজীয়া, চুই চালো ইজনে সিজনৰ হাতৰ খলা বোমা। যেতিয়া তেওঁৰ স্পৰ্শেৰে উৰ্বৰ হৈ উঠিল মোৰ বুকুৰ সেউজীয়া, আকাশত বাঢ়ি আহিল এটি কণমানি কাচিজোন। আৰু মই গৰকিলো, মোক আই বুলি মতালৈকে এক দীঘল পৰিক্ৰমা।